মই সিদিনাখন লোককল্যাণ দিবসৰ সভাতো কৈছোঁ যে আমাৰ চৰকাৰী কৰ্মচাৰীসকলে যাতে ৰাইজৰ পৰা টকা পইচা নলয়। আগতে কথাটো মুখত কোৱা হৈছিল যে নল'ব বুলি, কিন্তু লৈ থাকিছিল। এতিয়া ৰাজ্যৰ এণ্টি কৰাপশ্যন আৰু ভিজিলেন্স ডিপাৰ্টমেণ্টে বহুতখিনি স্পীডত কাম কৰি আছে। মই যিকোনো ৰাইজকে অনুৰোধ কৰিম যে আপোনালোকক যদি টকা কোনোবাই খোজে, আপুনি টকা নিদিওঁ বুলি নক'ব। কোনদিনাখন দিব ঠিক কৰি আহিব আৰু আমাক জনাই দিব। ঘৰত মাতিলেও জনাই দিব, অফিচত মাতিলেও জনাই দিব। মই গুৱাহাটীত প্ৰত্যেকখন মিটিঙতে এটা কথা কৈছোঁ যে চৰকাৰখন ৰাইজৰ বাবে বোজ হ'ব নালাগে। বিভিন্ন সময়ত লাইচেঞ্চ এখন আমি ওলাব লাগে, মানুহজনে আগৰ পৰাই চিন্তাত পৰি যায় যে মইতো লাইচেঞ্চখন গ'লে মোৰ এইটো অশান্তিয়ে হ'ব, তাতকৈ মই লাইচেঞ্চখন নোলোৱাকৈ থাকি যাওঁ। আপোনালোকে যদি চাই, বহুত মানুহে গাড়ী চলায়, লাইচেঞ্চখন ল'ব গ'লে লাইচেঞ্চখন নাপাব বুলি ভাবিয়ে তেওঁ দ্বিতীয় অফিচত নাপায় নাযায়, কাৰণ গ'লে মোৰ সময় খৰচ হ'ব, টকা খৰচ হ'ব, অশান্তি পাম। তাৰমানে চৰকাৰখন সৰ্বসাধাৰণ ৰাইজৰ বাবে বোজ হৈ পৰিছে, এনেকুৱা এটা মানুহৰ মাজত ধাৰণা আছিল। যোৱা এক বছৰত ডিজিটেল যিটো গভৰ্ণেন্স, সেই ডিজিটেল গভৰ্ণেন্সৰ জৰিয়তে আমি মানুহৰ আস্থা বহুখিনি উভতাই আনিছোঁ। মই সিদিনাখন লোককল্যাণ দিবসৰ সভাতো কৈছোঁ যে আমাৰ চৰকাৰী কৰ্মচাৰীসকলে যাতে ৰাইজৰ পৰা টকা পইচা নলয়। আগতে কথাটো মুখত কোৱা হৈছিল যে নল'ব বুলি, কিন্তু লৈ থাকিছিল। এতিয়া ৰাজ্যৰ এণ্টি কৰাপশ্যন আৰু ভিজিলেন্স ডিপাৰ্টমেণ্টে বহুতখিনি স্পীডত কাম কৰি আছে। মই যিকোনো ৰাইজকে অনুৰোধ কৰিম যে আপোনালোকক যদি টকা কোনোবাই খোজে, আপুনি টকা নিদিওঁ বুলি নক'ব। কোনদিনাখন দিব ঠিক কৰি আহিব আৰু আমাক জনাই দিব। ঘৰত মাতিলেও জনাই দিব, অফিচত মাতিলেও জনাই দিব। মই গুৱাহাটীত প্ৰত্যেকখন মিটিঙতে এটা কথা কৈছোঁ যে চৰকাৰখন ৰাইজৰ বাবে বোজ হ'ব নালাগে। বিভিন্ন সময়ত লাইচেঞ্চ এখন আমি ওলাব লাগে, মানুহজনে আগৰ পৰাই চিন্তাত পৰি যায় যে মইতো লাইচেঞ্চখন গ'লে মোৰ এইটো অশান্তিয়ে হ'ব, তাতকৈ মই লাইচেঞ্চখন নোলোৱাকৈ থাকি যাওঁ। আপোনালোকে যদি চাই, বহুত মানুহে গাড়ী চলায়, লাইচেঞ্চখন ল'ব গ'লে লাইচেঞ্চখন নাপাব বুলি ভাবিয়ে তেওঁ দ্বিতীয় অফিচত নাপায় নাযায়, কাৰণ গ'লে মোৰ সময় খৰচ হ'ব, টকা খৰচ হ'ব, অশান্তি পাম। তাৰমানে চৰকাৰখন সৰ্বসাধাৰণ ৰাইজৰ বাবে বোজ হৈ পৰিছে, এনেকুৱা এটা মানুহৰ মাজত ধাৰণা আছিল। যোৱা এক বছৰত ডিজিটেল যিটো গভৰ্ণেন্স, সেই ডিজিটেল গভৰ্ণেন্সৰ জৰিয়তে আমি মানুহৰ আস্থা বহুখিনি উভতাই আনিছোঁ।